ভিউয়ার্স আপোনালোকে এপিডিসিএলৰ ইজিকে কাৰণে এপ্লাই কৰিলে প্ৰথমে কি কি গুৰুত্বপূৰ্ণ কাম আপোনালোকে কৰিব লাগিব এইটো এই কথাটো আজি এইটো ভিডিঅ'ত আমি দেখুৱাম সব মই প্ৰথমে এপিডিসিএলত এপ্লাই কৰিছিলোঁ অলপ ভুলৰ কাৰণে ৰিজেক্ট হৈ গ'ল মই আৰু দ্বিতীয়বাৰ নতুনকৈ কৰিব লগা হ'ল সেই কাৰণে যাতে ভুল নকৰে ভিডিঅ'টো ভালকৈ চাই থাকিব ঠিক আছে প্ৰথমে আমি এপিডিসিএল ৱেবছাইট এপিডিসিএলৰ অফিচিয়েল পেজটো অপেন হৈছে তলত চাওক স্ক্ৰলিং এই পেজত এপিডিসিএল ইজিকে লিখা আছে এতিয়া ক্লিক কৰিব প্ৰেজেণ্ট ৰেজিষ্ট্ৰেশ্যন নো ইয়াৰ এপ্লিকেশ্যন ষ্টেটাছ ডাউনলোড ড্ৰাফ্ট এগ্ৰিমেণ্ট ফৰ ইজিপে ৰেচিডেণ্ট টাইপ ছেল্ফ ডিক্লেয়াৰেশ্যন ফৰ্ম চাওক এই ছেল্ফ ডিক্লেয়াৰেশ্যন ফৰ্মটো অতি গুৰুত্বপূৰ্ণ যদি আপোনাৰ নামত লাইনৰ বিল নাই তেনেহ'লে আপোনাৰ এই ছেল্ফ ৰেজিষ্ট্ৰেশ্যন ফৰ্মটো আপুনি ফিল আপ কৰিব লাগিব আৰু আপলোড কৰিব লাগিব আপুনি ইয়াতে ক্লিক কৰক অট'মেটিক ডাউনলোড হৈ যাব এইটো চাওক ইয়াতে ডাউনলোড হৈ গৈছে ছেল্ফ ডিক্লেয়াৰেশ্যন ফৰ্ম ইজি পে এতিয়া আপুনি আপোনাৰ নামটো দিব কি হয় মই এক্সাম্পল দি আছোঁ আপোনালোকক ছান অফ ডটাৰক এটা দিব আপোনাৰ যিটো হয় তাৰপিছত এইটো আপোনাৰ স্পেচ হৈ আছে ইয়াতে পাৰ্মানেণ্ট এড্ৰেছ এড্ৰেছটো ইয়াতে দিব যি হয় দিব সাব ডিভিশন সাব ডিভিশন আপনার যে হয় এইটু বহাই দিব এতে আরো এতে আপনার রেসিডেন্ট ইজ নেম অফ মাই রিলেশনশিপ তো দিব এতে কি হয় এতে দেউতাকৰ নামটো বহাই দিব কনজিউমাৰ নাম্বাৰটো ইয়াতে বহাই দিব আৰু সাব ডিভিশ্যনটো আৰু নেক্সট ইয়াতে বহাই দিব ডেটটো দি কিনে প্লেচ ছিগনেচাৰ এপ্লিকেণ্টৰ ছিগনেচাৰটো দি এইটো আৰু স্কেন কৰি আপুনি মোবাইলত কৰে অথবা কম্পিউটাৰত কৰে ছেভ কৰি ল'ব লৈ কিনে এজেণ্ট ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰিব চাওক ইয়াতে লিখা আছে এপ্লিকেণ্ট নেম এপ্লিকেণ্ট নেমটো ইয়াতে আপুনি দিয়ক ভিলেজটো দিয়ক আপোনালোকে মোবাইল নাম্বার মোবাইল নাম্বার আপনি যেখানে এটা পাঠিয়ে দিয়ে আপনার হাতত থাকা ভেলিডেশ্যনত ক্লিক কৰিব ইয়াতে আপোনাৰ মোবাইলটোত এটা অ'টিপি যাব অ'টিপিটো আপুনি ইয়াতে এণ্টাৰ কৰি দিব এপিডিচিএল কনজিউমাৰ নাম্বাৰটো ইয়াতে বহাই দিব এড্ৰেছটো আপুনি কি দিব আধাৰ কাৰ্ড আপলোড আধাৰ কাৰ্ড ইয়াতে যাই কিনে আপোনাৰ আধাৰ কাৰ্ডটো আপলোড কৰি দিব আই ডি প্ৰুফ যিকোনো এটা দিব আধাৰ কাৰ্ড পেন কাৰ্ড আপলোডত যাই এইটো বহাই দিব যিটো হয় আপোনাৰ অপশ্যন ছিংগল এপ ইউজাৰ আৰু মাল্টিপল এপ ইউজাৰ লক্ষ্য কৰিব আপোনালোকে যদি ছিংগল দিয়ে আপুনি নিজে অকলেহে চলাব পাৰিব আপুনি অৱশ্যে মাল্টিপল ইউজাৰত পাছপৰ্ট চাইজৰ ফটো এখন দিব আপলোড কৰিব লাগিব বিলটো কাৰ নামত আছে আপোনাৰ নামত থাকিলে ইয়েছ কৰিব আপোনাৰ নামত নাথাকিলে নকৰিব এইটো হ'ল মেইন প্ৰব্লেমটো ইয়াতে ছেল্ফ ডিক্লেয়াৰেশ্যন ফৰ্ম যিটো আছিল সেইটো আপুনি ইয়াতে আপলোড কৰিব আপোনাৰ দোকানৰ নাম কি যিটো দোকানৰ নাম হয় আপুনি সেইটো নামটো দি দিব কি হয় নাম দোকানৰ এড্ৰেছ ডিষ্ট্ৰিক্ট পিন নাম্বাৰ পেন কাৰ্ড নাম্বাৰ পেন কাৰ্ডটো আপলোড কৰিব লাগিব জি এছ টি এফ জি এছ টি নাম্বাৰ জি এছ টি ডকুমেণ্টটো আপলোড কৰিব লাগিব আপোনাৰ জি এছ টি টাইপ এইটো অট'মেটিক দিয়া আছে নেচাৰ অফ জি এছ টি আপোনালোকে গমে পায়
এটা কোয়ার্টারলি এটা রেগুলার তো আমি কম্পোজিট এখানে ক্লিক করি রিজন এটা আই হ্যাভ রেড এগ্রি টু টার্ম এন্ড কন্ডিশন এটা ক্লিক করিলে পলিস আই স্কুল রাম করে তবে যাব এটা সব অ্যাকসেপ্ট লেখা আছে অ্যাকসেপ্ট ক্লিক করব আচ্ছা এটা ক্লিক করব লাগিব